সোয়ালির ট্যালেন্ট দেখি পেলাই মই মানে ইমান আপ্লুত হলো মই মানে ভাবি ললো যে নাই এই দুজনী সোয়ালির তো ইন্টারভিউ লবই লাগিব আৰু প্ৰথম মানে তালৰ জ্ঞানটো মোক দেতাই এটা সৰিয়া আৰু এপাত গ্লাছ লৈ বজাই বজাই মোক তালৰ জ্ঞানটো দিছিল বাইক চলাই এতিয়া আমি বেনাৰ পাৰ্টিত যাওঁ আহোঁতে ৰাতি হয় এতিয়া টেম্পু চলাই আহে বা সো হেই গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালেই আছে তো আজি এটা নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ বৰ্তমান ছোৱালীবোৰে কি কৰিব নোৱাৰে একো কৰিব নোৱাৰা কাম নাই সকলো কাম কৰিব পাৰে আৰু আজি তেনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ প্ৰথমতেতো আপোনালোকে এই ভিডিঅ'টো চাই লওক তাৰপিছত ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিম চালেনে ভিডিঅ'টো হয় ঢোল বজাইছে ছোৱালীজনীয়ে আৰু প্ৰথমজনীয়ে গাই আছে এই দুজনী ভণ্টী বহুত বেছি টেলেণ্টেড হয় আৰু বহুত ভিতৰুৱা এখন গাঁৱত থাকে তেওঁলোক দুইজনীৰ ছোৱালীৰ টেলেণ্ট দেখি পেলাই মই মানে ইমান আপ্লুত হ'লোঁ মই মানে ভাবি ললোঁ যে নাই এই দুজনী ছোৱালীৰতো ইণ্টাৰভিউ ল'বই লাগিব আৰু এনেকুৱা ভিতৰুৱা টেলেণ্টবোৰ উলিয়াই অনাৰ আমাৰ দায়িত্ব নহয়নে বাৰু আমি যিহেতু ছ'চিয়েল মিডিয়াত আছোঁ আমি পাৰিম এইটো কৰিব তেওঁলোক এতিয়াও লুকাই আছে মানে কি হয় তেওঁলোকে নতুনকৈ সৰুকৈ এটা চেনেলত ভাইৰেল হৈছে কিন্তু মানুহৰ চকুত ভালকৈ পৰা নাই তো ভাবিলোঁ মোৰ যিহেতু আপোনালোক ফেমিলি হয় 20,000 ফেমিলি কম নহয় 20,000ৰ ভিতৰত যদি 10,000 মানুহেও তেওঁলোকক চিনি পায় তেনে মোৰ কাৰণে সেইটো বহুত ডাঙৰ কথা হ'ব আৰু তেওঁলোকৰ টেলেণ্টটোক যদি চিনি পায় আপোনালোকে সেইটো তাতকৈ মানে বেছি ডাঙৰ কথা মোৰ কাৰণে হ'বই নোৱাৰে তো সেইকাৰণে মই সেইদিনাখন কাকিলে গ'লোঁ তেওঁলোকৰ ইণ্টাৰভিউ এটা ল'বলৈ এইবাৰ প্ৰথম মোৰ চেনেলত ইণ্টাৰভিউ টাইপ ভিডিঅ' এটা দিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু বেছি দেৰি নকৰোঁ তেওঁলোকৰ তালৈ গৈ পেলাই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক বহুত এখন ভিতৰুৱা গাঁৱৰ ফালে গৈ আছোঁ আমি বহুত ভিতৰুৱা গাঁওখন চাৰো বুলি ভাবিছিলোঁ কিন্তু দূৰে দেখি আছোঁ গৈয়ে আছোঁ নাপাওঁ নাপাওঁ আমি আহি আহি ক'ত সোমালো কি কথা একো গম পোৱা নাই ইয়াৰ ওচৰ পাজৰ মানুহক সুধিছো আৰু ৰাস্তাটো দেখাই দিছে ৰাস্তাটো দেখাই আছো হা আমাক আজি পৰুৱাই পালে আজি আমাৰ বাবা ওলাই গৈছে আহি পালোঁ ভণ্টিজনীৰ ঘৰলৈ আৰু ক'ত আহিছোঁ মই ডাইৰেক্ট এড্ৰেছটো কৈ দিওঁ 3 নম্বৰ কাকী বালিজানত আহিছোঁ আৰু ভণ্টিগৰাকীৰ ঘৰো ইয়াতে হয় দুইগৰাকী ভণ্টি ইয়াতে আছে এতিয়া বৰ্তমান মই বোলো ধুনীয়াকৈ চিনাকি কৰাই দিওঁ প্ৰথমতে তাৰপিছত বাকী প্ৰচেছখিনিলৈ আগবাঢ়িম এয়া হৈছে সাবিত্ৰী আৰু এয়া হৈছে জুপিতৰা দুইগৰাকী বহুত ধুনীয়া কাম কৰি গৈ আছে এগৰাকীয়ে বহুত কিবা কিবি বাদ্যযন্ত্ৰ বজাব পাৰে আৰু এগৰাকীয়ে গান গায় মানে দুইগৰাকী টীম আৰু ন চ' এওঁ দুগৰাকীয়ে নতুনকৈ ভাইৰেল হৈছে প্ৰথমতেতো সুধিম কেনেকুৱা লাগিছে ভাইৰেল হৈ বহুত ভাল লাগিছিলে ভবাই নাছিলো মানে সৰু ভিডিঅ' এটা টাইপ কৈছিলোঁ যে ভিডিঅ' এটা দিওঁ ঢোল বজাই পিনে তাৰপিছত লাইক কমেণ্ট বাঢ়ি গৈছে আৰু দবকা লাইভ বুলি পেজ এটা আছে তাত এৰিছে ভাল লাগিছে মানে হয় বেছি ভাইৰেল হোৱা নাই কিন্তু যিমানখিনি ভাইৰেল হৈছে মই ভাবিছোঁ সেইখিনি যথেষ্ট হয় মানে কোনোবা শিল্পীক আগবঢ়াই নিবলৈ এওঁলোকক শিল্পী বুলিয়ে কৈছোঁ কাৰণ যিহেতু বাদ্যযন্ত্ৰৰ লগত জড়িত গানৰ লগত জড়িত শিল্পীয়ে হ'ব প্ৰথমতে মই আৰম্ভ কৰিম সাবিত্ৰীৰ পৰা চ' সাবিত্ৰী তুমি কি কৰা কৈ দিয়া মই বজাওঁ ঢোল বজাওঁ খোল তাল নেগেৰা আৰু ৰাসৰ সময়ত কীবৰ্ড বজাওঁ বা বিয়া আহিলে তেনেকৈ মাতে যাওঁ মই সকলো ধৰণৰ গীতেই গাওঁ দিহানাম হওক লোকগীত হওক মানে সকলো ধৰণৰ গীতেই মই গাওঁ বঢ়িয়া এতিয়া তোমালোকে ধুনীয়াকৈ মোক শুনাবা লগতে অডিয়েঞ্চকো শুনাবা মোৰ মই জানো আপোনালোকে বহুত বেছি ভাল পাব আৰু ঘৰত যদি কোনোবা এনেকুৱা টেলেণ্টেড মানুহ আছে তেওঁলোকক মানে ইনস্পায়াৰ্ড কৰক তেওঁলোকক দেখুৱাই পেলাই বাকী এতিয়া আৰম্ভ কৰোঁ ন হয় বলক প্ৰথমতে তুমি এফাকে গান গাই দিয়াচোন কিবা যিকোনো মানে তোমাৰ ভাল লগা কিবা হৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাগলি বতাহে কাণে কাণে কণে নহবা উদা অভিমানী ভাল লাগে মোৰ
এতিয়াৰ দিনত ভাইৰেল হবৰ হলে বহুত কষ্ট কৰিব লাগে বহুতে কষ্ট কৰে তেনেকুৱা কিন্তু নহয়গে কিন্তু তোমালোকে অলপ হলেও চান্স পাইছা সেইখিনি যাতে তোমালোকে আৰু আগুৱাই নিব পাৰা আৰু ভাইৰেল হৈ যোৱা মইতো বিচাৰোঁ তোমালোকে গোটেই অসমৰ চুকে কোনে বিয়পি পৰা আৰু মানে অনুৰাগীক দেখাই যোৱা বহুত বেছি ভাল হ'ব আৰু লগতে মই কৈ দিওঁ সাবিত্ৰীৰো এটা চেনেল আছে নামটো কৈ দিয়া সাবিত্ৰী ব্লগছ অফিচিয়েল বাকী মই লিংক চিংক সকলো দি দিম আৰু তাত তোমালোকে দিছানে এনেকুৱা ভিডিঅ' নে দিবাহে দিবাহে মই মানে তেওঁলোকক কৈছোঁ যাতে তেওঁলোকে এটা ষ্টেপ আগবঢ়ায় যিহেতু ভাইৰেল হৈছে অকণমান হ'লেও তো সেইখিনি মানে আয়ত্ত কৰি ল'ব পাৰিলে ভাল চ' সকলোতকৈ প্ৰথমত এতিয়া সাবিত্ৰীয়ে কি বজায় তাইৰ মুখৰ পৰাই শুনি লওঁ কি বজাবা এতিয়া কিবৰ্ড মুগাৰ এসাজ পিন্ধিলে অ'কে বলা এতিয়া কিবা মিলাব লাগিবনে প্ৰথমতে চাগে সকলো মিলাই ল'ব লাগে ইমান ধুনীয়া গাইছা আৰু তুমি ইমান ধুনীয়া বজাইছা সঁচাই এই টেলেণ্ট যে আৰু আগবাঢ়ি যাব লাগে মোৰ মতেতো বাকী আপোনালোকে কি ভাবে সেইটো জনাব ইয়াৰ পিছত আৰু এটা কুৱেশ্যন কৰিম তোমাৰ গুৰু কোনোবা আছেনে শিকোৱা তুমি নিজে শিকিছা সকলো কেনেকৈ মানে কিবৰ্ড শিকা দুবছৰ হৈছে ক্লাছ নাইনত যেতিয়া লকডাউন দিছিলে তেতিয়া শিকিছো আৰু নেগেৰা অলপ মায়ে শিকাই দিছে বাহ মানে খুৰীও জানে আৰু বজাব ন এয়া সাবিত্ৰীৰ মাক বঢ়িয়া মাক বাপেকৰ মানে এনেকুৱা ছাপৰ্ট থাকিলে বহুত আগবাঢ়ি যাব পাৰি তোমালোকে আৰু আগবাঢ়ি যোৱা বাকী আৰু কি বজাব এতিয়া ঢোল বলা মই শুনি পেলাই নিজে অবাক হৈ গৈছোঁ ইমান ধুনীয়া বজাইছে আৰু ছোৱালী মানুহৰ মানে এনেকৈ বজোৱা শুনা নাই ন বাহিৰত দেখিছোঁ বাহিৰৰ ছোৱালীবিলাকক দেখিছোঁ বা গুৱাহাটীত তেনেকুৱা কৰে কিন্তু এনেকুৱা গাঁৱৰ অঞ্চলত যে এনেকুৱা ছোৱালী ইমানখিনি আগবাঢ়ি গৈছে ভাল লাগিছে এতিয়া তেওঁলোকে ঢোল বজাই শুনাব কি গাবা এতিয়া কনেংটো গাম অ কনেং তোমালোকৰ ভাইৰেল গানটো কি আছিলে দেখো নহয় সেইটো গোৱা অ'কে অলপ ওচৰলৈ আহি যোৱা দিয়া আৰম্ভ কৰা বঢ়িয়া বহুত ভাল লাগিলে আৰু কিবা শুনাবানে শুনাবা আজি একদম ষ্টেজত শুনি থকা নিচিনা লাগিছে আৰু বহুত দিন হ'ল ঢোলৰ মাতটো শুনা নাছিলো ভাল লাগিছে নাচি দিওঁ দিওঁ লাগিছে একদম মোবাইলটো হাতত আছে যে বজাব পাৰা দেই ইমান ধুনীয়া ইমান সুৰ ধুনীয়া ইমান ধুনীয়া বজাইছে কি কম আৰু তোমাক মই এটা কুৱেশ্যন সোধা নাই তুমি গীত যে গোৱা ক'ৰ পৰা শিকিছা
মই প্রথম গুরু কবলে গেলে মোর দেউতা ওকে আর প্রথম মানে তালর জ্ঞান তো মো দেউতাই এটা সরিয়া আর এপাত গ্লাস লৈ পেলাই এটা গ্লাস লৈ পেলাই মানে তেনেকে বজায় বজায় মোক তালর জ্ঞান তো দিছিলে তারপর তেনেকে প্রথম তিন বছর থাকতে দেউতাই মোক নিজে শিকাইছে বাকি আর কি কি গান গাব জানা মানে অকল গানই নে নাম বা মই নাম গাও দিহানাম গাও আৰু আৰু গাওঁ মানে ৰাভা সংগীত তাৰপিছত ভূপেন্দ্ৰ সংগীত আৰু ৰাসৰ গীতো গাওঁ তোমাৰ এনেই ষ্টেজ প্ৰগ্ৰাম কৰিছানে তেনেকে মানে গৈছোঁ ইমান দূৰলৈ যোৱা নাই গাঁৱতে মানে মুঠতে আচলতে কি হয় এতিয়া ভিতৰৰ গাঁও কিছুমানত ল'ৰা ছোৱালীবিলাক এনেকৈ লুকাই যায়গৈ টেলেণ্ট বহুত থাকে কিন্তু তেওঁলোকে মানে আগবাঢ়ি যাবলৈ স্থান নাপায় এতিয়া ছ'চিয়েল মিডিয়াটো আহিছে কাৰণেহে আমি গম পাইছোঁ আমিও চাগে এনেকৈ গম নাপালোঁ হয় তোমালোক যে আছা ক'ৰবাত ছ'চিয়েল মিডিয়াটো হোৱাৰ কাৰণে মানে বহুত বেছি সুবিধাই হৈছে আৰু কি কি কুবৰ কৰিবা নেগেৰাখোল এতিয়া নেগেৰাখোল বজাব তেওঁলোকে তোমাৰ এক্সট্ৰাকৈ বেণ্ড পাৰ্টি আছে ন তেওঁলোকক মাতিব পাৰে আৰু কাৰোবাৰ যদি বিয়া থাকে তেওঁলোকক ধুনীয়াকৈ মাতি বা বেণ্ড পাৰ্টি লৈ যাব বেণ্ড পাৰ্টিৰ কিবা নাম আছে হৰ্ষিতা বেণ্ড গ্ৰুপ আচ্ছা তোমাৰ তোমালোকৰ নিজৰ নে কোনোবা বেলেগ আছে নিজৰে আচ্ছা তো কিমানজন মানুহ আছে তাত তাত সাতজন আছে তো কোনোবাই যদি কণ্টেক্টো কৰিব বিচাৰে বেণ্ড পাৰ্টি বিয়াৰ কাৰণে কিবা কণ্টেক্ট ডিটেইলছ আছে যদি কৈ দিয়া ফোন নাম্বাৰ আছে ডেছক্ৰিপশ্যনত ডেছক্ৰিপশ্যনত সকলো থাকিবই আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰে বেণ্ড পাৰ্টি তেওঁলোকক ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰিব বাকী এতিয়া নেগেৰা খোল কি কি আছে সকলো শুনোগৈ আৰু নামৰ গ্ৰুপো আছে পাৰিব নামৰ গ্ৰুপো আছে আৰু তেওঁ নাম তুমিও নাম গোৱা ন এই চেম গ্ৰুপতে নে নহয় নহয় মোৰ গ্ৰুপ এক্সট্ৰা আচ্ছা গ্ৰুপ এক্সট্ৰা মানে সকলো এক্সট্ৰা এক্সট্ৰা আছে আৰু এনেই একেলগে কোনোবাই যদি মাতে তেতিয়াও যাবা চাগে বঢ়িয়া এতিয়া তেওঁলোকৰ নেগেৰা আৰু খোল খোল সেইটো শুনোগৈ বলক চ' এতিয়া ভণ্টিকেইজনীয়ে বজাব নেগেৰা বোলো ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিওঁ কণ্টেক্ট কৰিব তেওঁলোকক আৰু যিহেতু সন্ধিয়া কৈছে বেণ্ড পাৰ্টিও আছে তেওঁলোকৰ সহায় কৰিলে বেছি ভাল হ'ব এইফালে মোৰ লগত আছে সাবিত্ৰীৰ মাক সাবিত্ৰীৰ মাকক বিশেষকৈ সাবিত্ৰীৰ বিষয়ে কেইটামান প্ৰশ্ন সুধিম মোক অকণমান আগতে কৈ লৈছে মই বোলো তেওঁৰ মুখেৰেই কৈ দিওঁ চ' সাবিত্ৰীয়ে আৰু কি কি কৰিব পাৰে এনেকুৱা মানে গান বাজনা হওক সেইবিলাকৰ বাহিৰেও কিবা টেলেণ্ট আছেনে তাই আছে কওকচোন কি কি আছে পথাৰত মাটি ৰুৱে কঠীয়া তোলে আকৌ গৰু ছাগলীও চাই মানে ল'ৰাই যিখিনি কৰিব লাগে সেইখিনি বাইক কৰি আছে হয় বাইক চলাই এতিয়া আমি বেণ পাৰ্টিত যাওঁ আহোঁতে ৰাতি হয় কেতিয়াবা খুৰায়েকে যদি কয় মোৰ ভাগৰ লাগিছে তুমি চলোৱা আজি গাড়ী বাহ এতিয়া টেম্পু চলাই আহে বাহ কি টেলেণ্ট
বঢ়িয়া আসলতে এগৰাকী ছোৱালী বা লৰা বুলি নহয় ঘৰত যোন সন্তানে নাথাকক কিয় মাক বাপেকৰ কাৰণে সেইখিনি কৰিব পাৰিলে নিজৰ ভাল লাগে হয়নে খুৰীকো লগ পাই বহুত বেছি ভাল লাগিলে আৰু আপুনিও বজাই নেগেৰা মই ইমান নাজানো মানে তেওঁ যিখিনি জানো তাইক প্ৰথমতে শিকাই দিছিলোঁ অলপ শিকাই দিয়াৰ পিছতে মানে নিজে পাৰা হৈছে আৰু আচলতে মাক বাপেকৰ যিখিনি ছাপৰ্ট ল'ৰা ছোৱালীয়ে বিচাৰে সেইখিনি ছাপৰ্ট যদি ল'ৰা ছোৱালীয়ে পায় আগবাঢ়ি অভিয়াছলি যাবই আৰু তাৰে উদাহৰণ এওঁলোক আজি মই অহাৰ কাৰণে বেয়া পালা নি বাৰু ভবাই নাছিলো যে এনেকে লগ পাম বুলি বহুত আশা আছিলে লগ পাম বুলি ফাইনেলি পাই গ'লো অ'কে চ' ৰাইজ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ এই টেলেণ্টখিনি দেখুৱাবলৈকে মই ইমান দূৰৰ পৰা আহিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকেও তেওঁলোকক সহায় কৰিব সেয়া আছিলে আজিৰ ভিডিঅ'টোত আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে টাটা বাই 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 কৰি দিয়া বাই বাই।